নমস্কাৰ, মই এটি নতুনকৈ আকৌ ভিডিঅ' দিবলৈ লৈছোঁ। মোৰ নাম শ্ৰীমতী মিনু গগৈ। মই আমগুৰি হালৱাটিঙৰ পৰা কৈ আছোঁ। মই ঈশ্বৰৰ এটি অৱদান, অতি দৰকাৰী এইটো আৰু অতি মাহাত্ম্য থকা এটি ঈশ্বৰৰ মাহাত্ম্য থকা এটি প্ৰাৰ্থনা আপোনাৰ হ'ব আগত। প্ৰাৰ্থনা নহয় মানে এইটো মন্ত্ৰ হয়, নাৰায়ণ কৱচ বুলি কয় এইটো। মই পৰিৱেশন কৰিবলৈ লৈছোঁ। সেই ভকতসকল, বৈষ্ণৱ আইসকল, ভাই বন্ধুসকল সকলোকে মই জনাইছোঁ একেলগতে সকলোৱে যেন মন দি কাণ দি সকলোৱে শুনে, সকলো কাৰণেই ভাল পবিত্ৰ এয়া মই পৰিৱেশন কৰিবলৈ লৈছোঁ ঈশ্বৰৰ নামত। জয় শ্ৰীমন্ত শংকৰ, তেওঁক মই স্মৰণ কৰিছোঁ। অখণ্ড মণ্ডলাকাৰং ব্যাপ্তং যেন চৰাচৰম তৎপদং দৰ্শিতং যেন তস্मै শ্ৰী গুৰুৱে নমঃ। গুৰু ব্ৰহ্মা গুৰু বিষ্ণু গুৰুদেৱো মহেশ্বৰ গুৰুদেৱো পৰম ব্ৰহ্ম তস্मै শ্ৰী গুৰুৱে নমঃ। এয়া মই পৰিৱেশন কৰিবলৈ লৈছোঁ। নাৰায়ণ কৱচ। শুক নিগদতি শুনা সুভদ্ৰাৰ নাতি, বিশ্বৰূপে হি অংগীকাৰ কৰিয়াতি, দেৱগণে বৰিলা ভৈলন্ত পুৰোহিত, কৰিলন্ত কাৰ্য যত গুৰুৰ বিহিত, অসুৰক ৰক্ষা কৰে শুক্ৰৰ বিদ্যাই, তাক নষ্ট কৰিবাক দিলন্ত উপায়, নাৰায়ণ কৱচক দিলন্ত বাখৱক, যাক পায়া ইন্দ্ৰে হবে চিনিলা দৈত্যক, পুনু তলুক্যৰ লক্ষ্মী পায়া সুৰপতি, কৃষ্ণৰ প্ৰসাদে হবে তৰিলা বিপ্ৰতি, হেন শুনি পৰীক্ষিতে সুপুচন্ত শুকত, কহিও বান্ধৱ গুৰু মহাভাগৱত, তুমি বিনে মোৰ প্ৰাণ বন্ধু নাহি আন, কৰায়ুক মোক কৃষ্ণ কথা মধুপান, হৰি কথা ৰখে মোৰ নিমৰ্জিল চিত্ৰ, মৰাৰ মুখত যেন ঢালিলাই অমৃত, নাৰায়ণ কৱচ নাৰায়ণ কৱচক পায়াছ শ্ৰীপতি, লীলায়ে দৈত্যক জিনি সাধিলা জয়তি, সেহি কৱচৰ কথা মুত কহিয়োক, চৰণে শৰণ লৈলো উদ্ধাৰিও মোক, ৰাজাৰ বচনে ভৈলা শুক্ৰই আনন্দিত, সাক্ষীয়া বুলন্ত শুনা ৰাজা পৰীক্ষিত, পুৰোহিত হুয়া বিচ ৰূপ মহামতি, সাৱধানে পুছে হেন বাখৱক প্ৰতি, নাৰায়ণ কৱচক হিলা বহিতে, তাক এক কহোঁ এবে কহোঁ ৰাজা শুনা এক চিত্ৰে, বিশ্বৰূপ বদতি শুনিও হৰি হয়, যদি অকস্মাত আখি মিলে মহাভয়, হস্তপদ প্ৰখালিয়া উত্তৰৰ মুখে, কুশ হস্তে অচমন কৰি মহাসুখে, মূল মন্ত্ৰ অংগন্যাস কৰন্যাস কৰি, কুচি সংযমন হুয়া মাধৱক স্মৰি, নাৰায়ণ কৱচক কৰিবে ধাৰণ, অনায়াসে হৈব ঘোৰ ভয় নিৰ্বাৰণ, পদ জানো উৰু যুগ উদৰ হৃদিত, পুৰস্থলে মুখে হিৰে যথা কমদিত, প্ৰণবাদী অষ্টাক্ষৰ মন্ত্ৰ মহাৰংগে, ন্যাস কৰিবেক জানা সেহি হব অংগে, দ্বাদশ অক্ষৰ মন্ত্ৰ আত অনন্তৰ, ন্যাসিবেক আঙ্গুলিৰ পূৰ্বে নিৰন্তৰ, হৃদিহিৰ কৰ মধ্যে শিখাৰ নেত্ৰত, শৰীৰৰ সন্ধিস্থানে এহি ক্ৰম মত, হৰক্ষৰ
ঘন হৰক্ষৰ মন্ত্ৰ ন্যাস কৰি শুদ্ধ মন মকাৰ অক্ষৰে কৰি বেগতি গন্ধন আপোনাক ঈশ্বৰ স্বৰূপে ধ্যান কৰি এই মন্ত্ৰ উচ্চাৰিব মাধৱক স্মৰি মোৰ সৰ্ব ৰক্ষা কৰণ তোক দেৱ হৰি গৰুৰ পৃষ্ঠত পাদ পদ্ম যুগ ধৰি খৰ্গ চৰ্ম শংখ গদা বান আৰু পাশ ধনু হৰি অষ্টভুজ জগত নিবাস জলে জন জন্তু বৰুণৰ পাশ হন্তে মুখ ৰাখন তোক মৎস্য ৰূপী ভগৱন্তে স্থলে ৰাখন তোক ত্ৰিবিক্ৰম যে বামন আকাশত বিশ্বৰূপে কৰো কৰক্ষণ দুৰ্গম দাৰুণ বন সংকট সংগ্ৰামে মুখ ৰক্ষা কৰণ তোক নৰসিংহ নামে ৰাখন তোক যজ্ঞৰূপী বৰাহে পথত যিটো ধাৰিলা ভূমি প্ৰলয় জলত পৰশুৰামে ৰাখন তোক গিৰি শিখৰত শ্ৰীৰাম লক্ষ্মণে ৰাখন তোক প্ৰবাসত অভিচাৰ মন্ত্ৰ যত অনুপমা দত্ত নাৰায়ণে তাত মুখ ৰাখন তো হতত অৱত ৰাখন তো মুখ নৰকী পাময় যুগ ভস্ত হন্তে ৰাখন তোক দত্তাত্ৰেয় কপিলে ৰাখন তো মুখ কৰ্ম বন্ধনত অনত কুমাৰে মুখ ৰাখন তো কামত দেৱহেলনত ৰাখন তোক হয় অগ্ৰীব কৃষ্ণ পূজা চিদত নাৰদ সদাহিব নৰকত হন্তে ৰাখন তোক কুৰ্ম হৰি অপথ্য ভোজনে ৰাখন তোক ধনন্তৰী ক্ষুধা তৃষ্ণা লোভ মোহ হিত উষ্ণ যত হৰ ভয় ঈশ্বৰে মুখ ৰাখন তো হতত যজ্ঞে ৰাখন তোক মুখ লোক কলংকত বলভদ্ৰে ৰাখন তোক দুৰ্গত কালত অনন্তে ৰাখন তো মুখ সৰ্পৰ বিষত ভগৱন্ত ব্যাসে ৰাখন তোক জ্ঞানত বুদ্ধে ৰাখন তোক পাখণ্ড বিবাদত কল্কি ৰাখন তোক কলি মল পাতকত প্ৰভাতত গদা ধৰি ৰাখন তো কেশৱে বেনু ধৰি গোবিন্দে ৰাখন তো আখংগৱে সুবাহনে ৰাখন তো শক্তি ধৰি নাৰায়ণে চক্ৰ ধৰি বিষ্ণুৱে ৰাখন তো মধ্য দিনে অপৰাহ্নে মধুৰি পুগ্ৰধেনু হানে মধ্যবে মুখ ৰাখন তোক পুনু সন্ধ্যা কালে ঋষিকেশ ৰাখন তোক মুখ অৰ্ধৰাতি কালে পদ্মনাভে ৰাখন তোক পাছৰ ৰাতি ৰাখন তোক শিৱৎসা লাঞ্ছন প্ৰত্যুষ কালত খৰ্গ ধৰি জনাৰ্দন উভয় সন্ধ্যাত ৰাখন তোক দামোদৰে ভগৱন্ত কাল মূৰ্তি যিটো বিশেষৰে প্ৰলয় অগ্নি সম চক্ৰ তীক্ষ্ণ ধাৰ মাধৱৰ আদেশে ভ্ৰমিও নিৰন্তৰ দহিও মূৰ হতোহে নাজত শুকানব নকবহি দহে যে নজত হে কমুদকী গদা মাধৱৰ প্ৰিয়া গোবিন্দৰ দাস ভৈলো কৰিও কদয়া বৰ্জতো অধিক দেখি শুৱে ভীত যক্ষ ৰাক্ষস আদি যত কৰা চূৰ্ণীকৃত হে পাঞ্চজন্য মাধৱৰ প্ৰিয় হংস মূৰ শত্ৰু গণকল গায়ো হৃদিতংক পেট ফিকাচৰ ঘোৰ ৰাক্ষস যক্ষ ৰাক্ষসক চন্দনাদ কৰি হবে খেদায়ো দূৰক শুনিও সনন্দ খৰ্গবৰ তীক্ষ্ণ ধাৰ প্ৰভুৰ আদেশে হতো চেদিও আমাৰ হে হত চন্দ্ৰ চৰ্ম প্ৰিয় মাধৱৰ ঢাকি উক চক্ষুচয় হতো কটকৰ গ্ৰহগণে কেতু হন্তে মিলে যিটো ভয় অপব্যাঘ ভূতাদিত জীৱা ভয় হয় শ্ৰীকৃষ্ণ নাম ৰূপ বস্তৰ কীৰ্তনে হবে হৃষ্ট নষ্ট মূৰ শোক এটিখনে
বেদময় গৰুৰ কৃষ্ণৰ মুখ্য জান সমস্ত দুখত মুক কৰা পৰিত্ৰাণ আপোনাৰ নামে বিকক্ষে ন ভগৱন্তে ৰক্ষা কৰন্তোক মুক মহাদুখ হন্তে মাধৱৰ নাম ৰূপ আয়ুৰ বাহন পাৰিষদ গণ আৰু যতে বাহন মূৰ প্ৰাণ বুদ্ধি মন ইন্দ্ৰগণ যত ইহবক ৰাখিও মহাপদত সৰ্ব আপদত স্থূল শুক্ন যত আছে সংসাৰত ঈশ্বৰেহে শুই যেবে আছে স্বৰূপত এই সত্য মূৰ যত উগদ্ৰৱ মানে হবে নষ্ট হৌক কৃষ্ণ নাম সুমৰণে যেবে স্বৰূপত এক নিৰ্বিকল্প হৰি মায়ায়ে ভূষণ আদি ৰূপ আছে ধৰি সেই সত্য সৰ্বজ্ঞ ঈশ্বৰে সদা মোক সৰ্বস্থানে সৰ্বৰূপে ৰক্ষা কৰন্তোক অৰ্ধে ঊৰ্ধে দশো দিশে বাহ্য ব্যতৰে কোনো নৰসিংহ নামে ৰাখে নিৰন্তৰে যাৰ নামে লোকৰ গোচাইলা হবে ভয় নিজ তেজে সবাহাৰ তেজ কৈলা ক্ষয় ঈশ্বৰূপ বদতি শুনিও হৰি হয় এই দিব্য নাৰায়ণ কৱচ দুজয় কহিলো তো মাত আৰু ধৰিও হৰিষে যিনি বাহা প্ৰয়াসে দৈত্য কণী খেখে এই কৱচক যিটো কৰিয়া ধাৰণ যাক পায়া প্ৰতি কৰে চকুৰে দৰ্শন চৰণে বা কদাচিত পৰশ কৰয় সিও জন জানা হবে ভয় মুক্ত হয় ৰাজ ভয় বৰি ভয় গ্ৰহগণ যত আদি ব্যাধি আদি যত আছে সংসাৰত কিছুৱে নপায় তাক জানিবা নিশ্চয় এই মহাবিদ্যা যিটো হৃদয়ে ধৰয় পূৰ্বে এক আছিল কৌশিক নামে ঋষি তেহু মহাবিদ্যা ইটো ধৰিলা হৰিষি মৰুভূমিৰ মাজে তেহু প্ৰাণক চাৰিলা বিদ্যাৰ প্ৰভাৱে পাছে মুকুতি লভিলা একদিনা চিতৰথ গন্ধৰ্বৰ পতি আপে চৰা গণ হমে ৰথে কৰে গতি কৌশিকৰ অস্তিশয় জৈত আছে পৰি তাহাৰে ওপৰে গৈলা দিব্য ৰথ চৰি সেই দুখে পুণ্যক্ষয় ভৈল হে হি কালে ৰথ হমে অধুৰ্মুখে পৰিল নিধালে পৃথিৱীত পৰি দুখে কৰে হাহাকাৰ কোনো দুখে হেন গতি ভৈলে আমাৰ পাছে বাল্যশীল ঋষিসকলে কহিলা বৈষ্ণৱৰ অস্থিৰও পৰে তুমি গলা আৰু তজু ৰথ নচলিব স্বৰ্গ পথ দেখা বৈষ্ণৱৰ কেনে তেজৰ সমৰ্থ এবে হেন কৰা অস্থিচয় তুলি লোৱা সৰস্বতী জলে নিয়া আপুনি লগোৱা তেবে সি পুণ্যক্ষয় ইটো পাপ কৰি ক্ষয় এহি ৰথে চৰি যাইবা স্বৰ্গৰ নিলয় শুনি চিতৰথ বাল্যশীলৰ বচন হিৰে তুলি লৈলা বৈষ্ণৱৰ অস্থিগণ ভক্তি ভাৱে লগাই সৰস্বতীৰ জলত পৰম বিস্ময় টান মিলিল মনত পাছে স্নান কৰি এহি পবিত্ৰ জলত স্বৰ্গে লৰি গৈলা চৰি দিব্য বিমানত ফুকনি গদতি শুনা অভিমন্য সুত নাৰায়ণ কৱচ মহিমা অদ্ভুত যিটো ইটো কৱচক শুনে এক মন যদি বাদৰ ভাৱে কৰয় অধাৰণ তাহাংক সমস্ত প্ৰাণী কৰয় বন্দন সকলো ভয়ত হিতু হুয় মোচন বিশ্বৰূপ ব্ৰাহ্মণৰ হন্তে মহামতি এহি মহাবিদ্যাক জানিবা সুৰপতি অসুৰ হবক যিনি ঘূৰ সমৰত তলুক্যৰ লক্ষ্মীক ভুঞ্জিয়া অব্যাহত ইটো কথা এহি মানে ভৈলা সমাপতি মহেন্দ্ৰৰ আগে বিশ্বৰূপ নিগদতি কৃষ্ণৰ কিংকৰে কহে এৰায়ান কাম পাতক চাৰুক ডাকি বোলা ৰাম ৰাম
কৃষ্ণৰ কিংকৰে কহে এৰায়ান কাম পাতক চাৰুক ডাকি বোলা ৰাম ৰাম। কৃষ্ণ জয় গুৰু শংকৰ। সমাপ্ত কৰিছো আজিৰ কাৰণে। ধন্যবাদ ধন্যবাদ। কৃষ্ণ কৃষ্ণ।